আনেপাত অস্ত্ৰলৈ সাজু হৈছে ইৰাণ আমেৰিকাকে ধৰি পশ্চিমীয়া দেশসমূহে ইৰাণৰ ওপৰত যিমানেই চাপ সৃষ্টি কৰাৰ প্ৰয়াস কৰিছে তাৰ পৰিৱৰ্তে ইৰাণ এটাৰ পিছত আনটো পৰিকল্পনাৰে সাজু আছে এই যুদ্ধখনৰ বাবে এই যুদ্ধ দীঘলীয়া হ'ব বিশেষজ্ঞসকলে ইতিমধ্যে তাৰ ইংগিত প্ৰদান কৰিছে আৰু তেনেকুৱা এটা জটিল সন্ধিক্ষণত আনেপাত অস্ত্ৰলৈ সাজু হৈছে ইৰাণ এই যুদ্ধখনত আৰু এটা গতি প্ৰদান কৰিবলৈ এইবাৰ হৰমুজ প্ৰণালীৰ পিছত বাব এল মানদেব এক বিশেষ অস্ত্ৰ লৈ ইৰাণ সাজু হৈছে এই যুদ্ধখনত আমেৰিকা তথা পশ্চিমীয়া দেশসমূহক এশিকনি দিবলৈ নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছো লৈ আহিছো আন এক উল্লেখযোগ্য খবৰ আন এক বিশেষ ৱাৰ আপডেট আৰু সেয়া হৈছে হৰমুজৰ পিছত এইবাৰ বাব এল মানদেব বাব এল মানদেবক লৈ এই মুহূৰ্তত ইৰাণে এক নতুন ৰণকৌশল প্ৰস্তুত কৰিছে আৰু এই নতুন ৰণকৌশলেৰে এতিয়া সমগ্ৰ বিশ্বজুৰি আতংক বৃদ্ধি পাইছে সমগ্ৰ বিশ্বব্যাপী এই মুহূৰ্তত মহামাৰীৰ আতংক বৃদ্ধি পাইছে এই মহামাৰী কোনো ৰোগৰ মহামাৰী নহয় এই মহামাৰী হ'ব অৰ্থনৈতিক মহামাৰীৰ দিশে অগ্ৰসৰ হৈছে নেকি এতিয়া সমগ্ৰ বিশ্ব ইৰাণৰ এই নতুন অস্ত্ৰক লৈ এই চৰ্চা এতিয়া সমগ্ৰ বিশ্বজুৰি আৰম্ভ হৈছে বাব এল মানদেব এয়া আন এক সামুদ্ৰিক পথ আন এক অতি গুৰুত্বপূৰ্ণ সামুদ্ৰিক পথ বিশ্ব বাণিজ্যৰ অন্যতম এক কেন্দ্ৰ বিশ্ব বাণিজ্যৰ অন্যতম এক সামুদ্ৰিক পথ এফালে হৰমুজ প্ৰণালী যেনেদৰে সমগ্ৰ বিশ্ব বাণিজ্যৰ অন্যতম এক প্ৰাণ কেন্দ্ৰ বুলি কোৱা হয় বিশেষকৈ তেল বাণিজ্যৰ খাৰুৱা তেল বাণিজ্যৰ অন্যতম প্ৰাণ কেন্দ্ৰ যাক তেলৰ ধমনী বুলি কোৱা হয় আৰু সেই খাৰুৱা তেলৰ ধমনী সদৃশ হৰমুজ প্ৰণালী ইৰাণে সম্পূৰ্ণৰূপে বন্ধ কৰি ৰাখিছে ইৰাণে সম্পূৰ্ণৰূপে বন্ধ কৰি ৰখাৰ ফলশ্ৰুতিত আমেৰিকাৰ ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পে ইৰাণৰ ওপৰত এটাৰ ওপৰত আনটো আক্ৰমণ চলাই গৈছে ইৰাণৰ ওপৰত চাপ প্ৰয়োগৰ চেষ্টা চলাই আহিছে ইৰাণৰ শেহতীয়াকৈ অসামৰিক আন্তঃগাঁথনিসমূহ ধ্বংস অভিযান আৰম্ভ কৰিছে 2-3 সপ্তাহৰ ভিতৰত ইৰাণক আদিম যুগলৈ লৈ যোৱাৰ হুংকাৰ প্ৰদান কৰিছে আৰু তেনে সময়তে কিন্তু ইৰাণে পুনৰ ফেপেৰি পাতি ধৰিছে আমেৰিকাক ইৰাণে ফেপেৰি পাতি এইবাৰ দিছে আন এক হুংকাৰ বাব এল মানদেব আন এক সামুদ্ৰিক পথ লোহিত সাগৰত থকা বিশ্ব বাণিজ্যৰ অন্যতম প্ৰাণ কেন্দ্ৰ বাব এল মানদেব বন্ধ ৰখাৰ হুংকাৰ প্ৰদান কৰিছে লোহিত সাগৰৰ এয়া হৈছে অন্যতম এক গুৰুত্বপূৰ্ণ বাণিজ্যিক সামুদ্ৰিক পথ আৰু এই প্ৰণালীও অৱৰুদ্ধ কৰাৰ কথা ঘোষণা কৰিছে ইৰাণে যদিহে আমেৰিকাকে ধৰি পশ্চিমীয়া দেশসমূহে ইৰাণৰ ওপৰত চাপ সৃষ্টি কৰি গৈ থাকে ইৰাণক বিভিন্ন ধৰণেৰে হেঁচা প্ৰয়োগ কৰি ইৰাণৰ শাসন ব্যৱস্থা পৰিৱৰ্তনৰ যি ধৰণৰ কুচকাৱাজ চলাই আছে পাৰমাণৱিক অস্ত্ৰ নিৰ্মাণ কৰাৰ ক্ষেত্ৰত ইৰাণৰ বিৰুদ্ধে যি অভিযোগ আনি ইৰাণক অতি শীঘ্ৰেই এখন চুক্তিত উপনীত হোৱাৰ বাবে হেঁচা প্ৰয়োগ কৰি আহিছে ব্লেকমেইলিং কৰি আহিছে সেই নীতি পৰিহাৰ কৰাৰ ক্ষেত্ৰত ইৰাণে লৈছে আন এক পদক্ষেপ যদি পশ্চিমীয়া দেশসমূহে ইৰাণৰ ওপৰত চাপ অব্যাহত ৰাখে তেতিয়াহ'লে লোহিত সাগৰ আৰু সুৱেজ খালৰ দুৱাৰমুখ স্বৰূপ অন্যতম বাণিজ্যিক প্ৰাণকেন্দ্ৰ বাব এল মানদেব প্ৰণালীও বন্ধ ৰাখিব হৰমুজ প্ৰণালীৰ দৰে সুৱেজ খাল আৰু লোহিত সাগৰৰ মাজৰ এই দুৱাৰমুখ স্বৰূপ বাব এল মানদেব প্ৰণালী বন্ধ ৰখাৰ হুংকাৰ প্ৰদান কৰিছে ইৰাণে ইৰাণৰ এই পৰিকল্পনাৰ মূল কাণ্ডাৰী হ'ব ইয়েমেনৰ হুথি বাহিনী জলদস্যু হিচাপে এটা সমগ্ৰ বিশ্বত নাম আছে এই হুথি বাহিনীয়ে যেতিয়া ইজৰাইল আৰু হামাছৰ মাজত যুদ্ধ চলি আছিল প্ৰত্যাক্ৰমণ চলি আছিল হামাছ নিশেষ কৰাৰ অভিযানৰ নামত ইজৰাইলে অভিযান চলাই আছিল লেবাননত হিজবুল্লাৰ ঘাটিত গাজাত হামাছৰ ঘাটিত অভিযান চলাই আছিল আৰু সেই সময়ছোৱাতে কিন্তু সেই যুদ্ধখনতো নামি পৰিছিল ইয়েমেনৰ হুথি বাহিনী হুথিয়ে ধাৰাবাহিক আক্ৰমণ চলাইছিল বিশেষকৈ লোহিত সাগৰত সন্ত্ৰাস সৃষ্টি কৰিছিল জলদস্যুৱে কেইবাখনো বাণিজ্যিক জাহাজ আক্ৰমণ কৰিছিল কেইবাখনো জাহাজ হাইজেক কৰিছিল আমেৰিকাকে ধৰি বিভিন্ন দেশৰ জাহাজৰ ওপৰত আক্ৰমণ চলিছিল আৰু সেই তেতিয়াও সন্ত্ৰাস সৃষ্টি কৰা সেই হুথি বাহিনীৰ কথা উল্লেখ কৰি ইৰাণে এই কথা প্ৰকাশ কৰিছে যে এই পৰিকল্পনাৰ মূল কাণ্ডাৰীয়ে হ'ব ইয়েমেনৰ হুথি বিদ্ৰোহী ইৰাণ সমৰ্থিত অন্যতম এটা সশস্ত্ৰ কুখ্যাত সন্ত্ৰাসবাদী সংগঠন ইয়েমেনৰ হুথি গোট আৰু এই হুথি গোটে ইতিমধ্যে লোহিত সাগৰত বিগত সময়ছোৱাৰে পৰাই আতংকৰ সৃষ্টি কৰি আহিছে যদিহে বাব এল মানদেব বন্ধ হৈ পৰে তেতিয়াহ'লে কেনে ধৰণৰ প্ৰভাৱ পৰিব সমগ্ৰ বিশ্বত
আমি ইতিমধ্যে উল্লেখ কৰিছোঁ সুৱেজ খাল আৰু লোহিত সাগৰৰ দুৱাৰমুখ স্বৰূপ এই বাব এল মাণ্ডেব যদিহে স্তব্ধ হৈ পৰে সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হয় তেতিয়াহ'লে সুৱেজ খালেৰে হোৱা বিশ্ব বাণিজ্য সম্পূৰ্ণৰূপে স্তব্ধ হৈ পৰিব সুৱেজ খালেৰে যে বিশ্ব বাণিজ্য চলি আহিছে সেই বিশ্ব বাণিজ্য সম্পূৰ্ণৰূপে স্তব্ধ হৈ পৰিব সমান্তৰালকৈ বিশ্বৰ প্ৰায় 12% বাণিজ্য যেহেতু এই বাব এল মাণ্ডেব প্ৰণালীৰে চলি আহিছে এই 12% বিশ্বৰ বাণিজ্য সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিব গতিকে এই গুৰুত্বপূৰ্ণ সামুদ্ৰিক পথছোৱা যদি বন্ধ হৈ পৰে তেতিয়াহ'লে তেলৰ দামো আকাশলংঘী হৈ পৰিব প্ৰতি বেৰেল তেলৰ দাম 100 পৰা $150 পৰ্যন্ত হ'বগৈ পাৰে ই নেকি এক অশনি সংকেত সমগ্ৰ বিশ্বৰ অৰ্থনীতিৰ বাবে এক অশনি সংকেত কঢ়িয়াই আনিছে ইৰাণৰ এই হুংকাৰে বাব এল মাণ্ডেব অৱৰুদ্ধ হৈ পৰে যদিহে বন্ধ হৈ পৰে বাব এল মাণ্ডেব যদি ইৰাণে দাবী কৰাৰ দৰে বন্ধ কৰি দিয়ে তেতিয়াহ'লে জাহাজসমূহ আফ্ৰিকা মহাদেশ হৈ ঘূৰি যাব লাগিব তেতিয়াহ'লে পৰিবহণ ব্যয় অত্যন্ত বৃদ্ধি পাব আৰু আফ্ৰিকা মহাদেশ হৈ যাবলগীয়া হ'লে পৰিবহণ খৰচৰ পৰিপ্ৰেক্ষিতত অত্যাৱশ্যকীয় সামগ্ৰীৰ জুই চাই দাম হ'ব আকাশলংঘী হ'ব অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম গতিকে যুদ্ধ বিশেষজ্ঞসকলে যি মত প্ৰকাশ কৰিছে সেই অনুসৰি ইৰাণে যদি দুইটা জলপথ বন্ধ কৰি ৰাখে তেতিয়াহ'লে কেৱল ইজৰাইল বা আমেৰিকাৰে যে ক্ষতি হ'ব এনেকুৱা নহয় সমগ্ৰ বিশ্বৰ বাবে এক অৰ্থনৈতিক মহামাৰী সদৃশ পৰিস্থিতিৰ সৃষ্টি হ'ব সমগ্ৰ বিশ্বত গতিকে ভাৰতৰ দৰে দেশসমূহৰ ওপৰতো ইয়াৰ কেনে প্ৰভাৱ পৰিব সেয়া সহজেই অনুমেয় কাৰণ শ্বেয়াৰ বজাৰ হুৰাহুৰে নামি আছে এই যুদ্ধখনৰ পৰিপ্ৰেক্ষিতত যদিহে ইৰাণৰ এই ঘোষণা কাৰ্যকৰী হয় তেতিয়াহ'লে সমগ্ৰ বিশ্বৰ অৰ্থনীতিৰ যি পতন হ'ব সেই পতন হয়তো মূৰ দাঙি উঠিবলৈ বহু সময়ৰ প্ৰয়োজন হ'ব গতিকে ইৰাণৰ এই ৰণকৌশলে এতিয়া সমগ্ৰ বিশ্বতে ইন্ধনৰ নাটনি আৰু মূল্যবৃদ্ধিৰ আশংকা এতিয়া তীব্ৰতৰ কৰি তোলা পৰিলক্ষিত হৈছে গতিকে এই সংকটকালীন সময়ত সমগ্ৰ বিশ্ব আকৌ এবাৰ আতংকিত হৈছে আৰু এনেকুৱা যুদ্ধ সংকটত এতিয়া ইৰাণক জুকাই লোৱা আমেৰিকা আৰু ইজৰাইলো এক প্ৰকাৰ হলঠেকত পৰিব এই ধৰণৰ এটা ধাৰণা এই মুহূৰ্তত প্ৰকাশ কৰিছে বিশেষজ্ঞসকলে ইৰাণক জুকাই লৈছিল যোৱা 28 ফেব্ৰুৱাৰীত ইজৰাইল আৰু আমেৰিকাই য'ত কেইবাটাও চৰ্ত আৰোপ কৰা হৈছে ইৰাণৰ ওপৰত কোনো ধৰণৰ পাৰমাণৱিক পাৰমাণৱিক কাৰ্যসূচী হাতত ল'ব নোৱাৰিব ইৰাণে গতিকে এনেধৰণৰ চৰ্ত হৰমুজ প্ৰণালীৰ ওপৰত ৰঙা চকু ট্ৰাম্পৰ গতিকে এনেকুৱা সামগ্ৰিক কিছু কাৰণত বৰ্তমান মধ্যপ্ৰাচ্যৰ যুদ্ধৰ উন্মাদনা বৃদ্ধি পাই আছে হৰমুজ প্ৰণালী সম্পূৰ্ণৰূপে বন্ধ কৰি ৰখাৰ কথা ইতিমধ্যে ইৰাণে ঘোষণা কৰিছে অৱশ্যে মিত্ৰ দেশসমূহৰ বাবে চাই চিতি জাহাজৰ চলাচলত অনুমতি প্ৰদান কৰি আহিছে ইৰাণে কিন্তু শত্ৰু দেশৰ বাবে এই হৰমুজ প্ৰণালী সম্পূৰ্ণৰূপে বন্ধৰ কথা ঘোষণা কৰাৰ সমান্তৰালকৈ এইবাৰ লোহিত সাগৰ আৰু সুৱেজ খালৰ দুৱাৰমুখ স্বৰূপ বাব এল মাণ্ডেব এই সামুদ্ৰিক পথ বা বাব এল মাণ্ডেব এই প্ৰণালীও বন্ধ ৰখাৰ হুংকাৰ প্ৰদান কৰি এক অৰ্থনৈতিক মহামাৰীৰ ইংগিত প্ৰদান কৰিছে এইবাৰ ইৰাণে গতিকে ইৰাণৰ এই হুংকাৰক আমেৰিকা ইজৰাইলে পশ্চিমীয়া দেশসমূহে কেনেদৰে লয় সেয়া হ'ব অতি লক্ষণীয় এই মুহূৰ্তত লাইভৰ পৰা বিদায় লৈছোঁ ধন্যবাদ